আজি এটা নতুন টিভি চাইছো ভিডিওকন 21 ইঞ্চি হয়তো সেঞ্চুৰি একে ভিডিওকন সেঞ্চুৰি কিট থাকে এটো ৰেইনবো আহি আছে এটো দেখিব পাইছে এটো উজু বেমা হয় কিন্তু নতুন জুম্বৰ কাম শিকিছে বা নতুনকে যোন কাম কৰিছে তেওঁলোকৰ বাবে এটো সুবিধা হ'ব সেইকাৰণে ভিডিওটো দিলো এটো ৰেইনবো আহি আছে এনেকে গোটে স্ক্ৰিনটো ৰেইনবো আহি থাকে এটো হল ভাৰ্টিকেলৰ প্ৰবলেম হয় এটো ভাৰ্টিকেলৰ নেগেটিভ ভোল্টেজটো নাপালে এটো বেমাৰটো হয় এটো কিটটো হয় এতিয়া মই মিটাৰৰ চেকটো দেখাম ভোল্টেজটো দেখাই দিম এটা হল -14 এটা +14 লাভ আইছিলে +14 দুটা যাব নেগেটিভ 14 এটা যাব 14 এটা যাব এটো পজিটিভ 14 টো পাই আছে তুমি দেখিব পাইছে আৰু এটো এটা পজিটিভ দুটা ওলাই আছে এটা খোলাই চালে গম পোৱা যাব যদি ইয়াৰ পিছতো হেৰি নহয় তেতিয়া আইচি বেয়া থাকিব ভাৰ্টিকেল এচিটো বেয়া থাকে এইটো ডাইটটো প্ৰথম খুলি লওঁ দেখাই দিছোঁ একেবাৰে আৰু কোনো ভিডিঅ' কাট হেৰি নাই এডিট নাই এইটো ডাইটটো খুলি লগাই দেখাম কিন্তু যোনখিনি আগৰ পৰা কাম কৰে তেওঁলোকৰ বাবে এইটো ভিডিঅ' নহয় যোনখিনি নতুনকৈ কাম শিকিছে কৰি আছে এটো কিন্তু তেওঁলোকৰ বাবে টান বেমাৰ হয় তেওঁলোকে তেতিয়াটো ধৰিব পাৰিব যোনখনে কৰে এটো কাম এটো ভিডিঅ' চাই ভালকৈ গম পাব এটো ডাইটটো প্ৰথম খুলি লৈছোঁ কিন্তু যিকোনো কিটৰ ডাইট লগালে হ'ল ভাৰ্টিকেলৰ ডাইট লগালে হৈ গ'ল এটো এটো এটা উল্টা সাইডে প্ৰথম এইপিনে বৰ্ডৰ পিসিবি এটো সাইডে লগাই লম পাছত যেতিয়া কামটো হ'ব তেতিয়া সিধা সাইডে লগাই দিম এটা কাৰণে প্ৰথম ওপৰ সাইডে লগাই লওঁ এটো সাইডে লগাই লম আৰু ডাইটটো ওপৰ সাইডটো পজিটিভ সাইডটো ইএসটি ফালে থাকিব কাৰণ ওলাব নেগেটিভ ভোল্টেজ মানে ইএসটি পা পজিটিভৰ পৰা নেগেটিভ ওলাব তেটা আইসি -14 ভোল্ট ওলাব ইএসটি পা 14 ভোল্ট হৈ থাকে আৰু তাৰ আগৰ ৰেজিস্ট্যান্স এটা থাকে হেতু জাম্পাৰ মাৰিলো এটো চেক কৰা নাই কিন্তু প্ৰায় হে ডাইটটো গলে এটো গুচি যায় কাৰণে এটো জাম্পাৰ মাৰিলম পাছত যদি খুলি চাম যদি ঠিক থাকে ৰেজিস্ট্যান্সটো থাকিব দিম আকৌ এতিয়া এটো সাইডে আপোনালোকে নলগাব এটো সাইডে বেয়া দেখি ইটো সাইডে লগাব কিন্তু এটা কামটো কৰিবলৈ এটো সাইডে লগাইছো এফালে যদি পাছত যেতিয়া কামটো হ'ব সাকসেস হ'ব তেতিয়া আমি ইটো সাইডে লগাই দিম আকৌ এতিয়া এটো ৰেজিস্ট্যান্সটো জাম্পাৰ মাৰি লৈছো জাম্পাৰ মাৰিলে একো অসুবিধা নাই কিন্তু যদি ৰেজিস্ট্যান্সটো থাকে ভাল কিন্তু এটো আমি এটো নকৰো ৰেজিস্ট্যান্সে লগাম এতিয়া কামটো কৰাৰ কাৰণে এটো লগাই লৈছো যদি ৰেজিস্ট্যান্সটো বেয়া থাকে তেতিয়া লগাম লাইটটো লগোৱা হৈ গ'ল লাইটটো এতিয়া এসি ইনপুট কৰিম আৰু চাই লম যে কি হৈছে নাই চাই লম এইটো এসি লগালো এতিয়া ফালে গৈ চামগে কি হৈছে আহোঁতে অকণ সময় লাগে তাকে দেখিব পাইছে কিটো ওকে হৈ গৈছে মানে ডাইটটো বেয়া আছিল ডাইটটো বেয়া থকাৰ কাৰণে ডাইটটো হলাই দিলো এতিয়া টিভি ওকে হৈ গ'ল এতিয়া সহজ উপায় এটো কৰিবলৈ যদি মানে নতুন কাম কৰা মানুহবোৰে এটো চাই তেতিয়া সহজ হ'ব অকল তিনটা ভোল্টেজ চালে হ'ল ইএসটি পা ওলোৱা বাকিটো বেলেগ বেমাৰ কিন্তু ইয়াৰ পৰা অকল দুটা ওলাব +14 -14 আৰু +14 টো দুভাগ হ'ব এডখত আগমতে দেখাইছো যে তাত এটা ডাইট আছে আকৌ অলপ